টেষ্টখিনি কৰি আছে আমাক সোমাব নিদিলে টেষ্টবিলাক কৰি লওক আপোনাক আৰু এঘণ্টামানৰ পিছত গম পাব ডক্টৰে কি হৈ আছে তেনেকুৱা জ্বৰ হোৱাৰ নিচিনাই অকণ এবাৰ ইমান চিভিয়াৰ নহয় কমকৈ হেৰি হৈছে চ' এতিয়া গোটেই টেষ্টখিনি কৰি আছে অকল বৌ তাত আছে আমাক যাবও দিয়া নাই জ্বৰ হোৱাৰ যেনেকুৱা হৈছিলে চিজাৰ এটেক তেনেকুৱাই সৰুকৈ বা মানে মাইল আৰু এতিয়ালৈকে অহা নাই এতিয়ালৈকে আমি টেষ্টখিনিয়ে কৰাই লওক আৰু দুঘণ্টা তিনিঘণ্টা লাগে গোটেই টেষ্টবিলাক কৰাই লওক তাৰপিছত আৰু কি হয় গম পাবই আপোনালোকে জুবিনদাৰ এনেকুৱা যেতিয়া হয় বাৰে বাৰে এটা চিন্তিত মানে এটা হেৰি হয় চিন্তা কৰিবলগীয়া তাকে এইটো লাষ্ট নৱেম্বৰ হৈছিলে এতিয়া আকৌ আঠ মাহ পিছত হৈছে প্ৰায় সঘনাই হয় এইটো অঁ সেইটো এতিয়া চিন্তা কৰিব বিষয়ে ডক্টৰে কেনেকৈ ট্ৰিটমেণ্টটো কৰা কেনেকৈ তেওঁলোকে গম পাব আৰু আগতে আপোনালোকে কথা পাতিছে ডক্টৰৰ লগত এটা জানিব বিচাৰিছোঁ কাৰণটো কি বুলি কয় টোপনি ক্ষতি নে বেছি প্ৰেছাৰ লোৱা কাৰণটো হে ষ্ট্ৰেছ টোপনি ক্ষতি সেইটো কাৰণে হয় ডক্টৰে তেনেকৈয়ে কৈছিলে আমাক আগতে সেই জুবিনদা লাষ্ট কেইদিনমান ৰেষ্টতে আছিলে এতিয়া তেওঁ লাষ্ট এসপ্তাহ দুসপ্তাহ ৰেষ্টতে আছিলে তবু এইটো মানে কিয় কাৰণে হৈছে এইটো উলিয়াব লাগিব আৰু তেওঁ ঘৰতে আছিলে কালি জোনালীত আছিলে শুই আছে গৰিমাবো আছিলে একেলগে আছিলে কালি কালি ৰেষ্ট লৈ আছে তেনেকুৱাই কালি ৰাতিপুৱা ৰাতিপুৱা এই 9:39 মানত এতিয়া সেই টেষ্টখিনি কৰি আছে আমাক সোমাব নিদিলে টেষ্টবিলাক কৰি লওক আপোনাক আৰু এঘণ্টামানৰ পিছত গম পাব ডক্টৰে কি হৈ আছে তেনেকুৱা জ্বৰ হোৱাৰ নিচিনাই অকণ এবাৰ ইমান চিভিয়াৰ নহয় কমকৈ হেৰি হৈছে চ' এতিয়া গোটেই টেষ্টখিনি কৰি আছে অকল বৌ তাত আছে আমাক যাবও দিয়া নাই জ্বৰ হোৱাৰ যেনেকুৱা হৈছিলে চিজাৰ এটেক তেনেকুৱাই সৰুকৈ বা মানে মাইল আৰু এতিয়ালৈকে অহা নাই এতিয়ালৈকে আমি টেষ্টখিনিয়ে কৰাই লওক আৰু দুঘণ্টা তিনিঘণ্টা লাগে গোটেই টেষ্টবিলাক কৰাই লওক তাৰপিছত আৰু কি হয় গম পাবই আপোনালোকে জুবিনদাৰ এনেকুৱা যেতিয়া হয় বাৰে বাৰে এটা চিন্তিত মানে এটা হেৰি হয় চিন্তা কৰিবলগীয়া তাকে এইটো লাষ্ট নৱেম্বৰ হৈছিলে এতিয়া আকৌ আঠ মাহ পিছত হৈছে প্ৰায় সঘনাই হয় এইটো অঁ সেইটো এতিয়া চিন্তা কৰিব বিষয়ে ডক্টৰে কেনেকৈ ট্ৰিটমেণ্টটো কৰা কেনেকৈ তেওঁলোকে গম পাব আৰু আগতে আপোনালোকে কথা পাতিছে ডক্টৰৰ লগত এটা জানিব বিচাৰিছোঁ কাৰণটো কি বুলি কয় টোপনি ক্ষতি নে বেছি প্ৰেছাৰ লোৱা কাৰণটো হে ষ্ট্ৰেছ টোপনি ক্ষতি সেইটো কাৰণে হয় ডক্টৰে তেনেকৈয়ে কৈছিলে আমাক আগতে সেই জুবিনদা লাষ্ট কেইদিনমান ৰেষ্টতে আছিলে এতিয়া তেওঁ লাষ্ট এসপ্তাহ দুসপ্তাহ ৰেষ্টতে আছিলে তবু এইটো মানে কিয় কাৰণে হৈছে এইটো উলিয়াব লাগিব আৰু তেওঁ ঘৰতে আছিলে কালি জোনালীত আছিলে শুই আছে গৰিমাবো আছিলে একেলগে আছিলে কালি কালি ৰেষ্ট লৈ আছে তেনেকুৱাই কালি আজি ৰাতিপুৱা 9:39 মানত